হেল্ল' বন্ধুসকল, ৱেলকাম টু বীৰ ব্লগছ। আকৌ বহুত দিনৰ মাজত নতুন এটা ব্লগছ এটা লৈ পিনে আপোনালোকৰ মাজত মৰম আৰু চেনেহ পোৱাৰ আশাত এই ব্লগছ। গাইজ, এয়াই হৈছে আমাৰ লখিমপুৰৰ মানে লখিমপুৰ টাউন যোৱা ৰাস্তা আৰু এইটো আমি এফালৰ পৰা লখিমপুৰ টাউন যোৱা ৰাস্তাটো হৈছে। ৰাস্তাবিলাক ইমান ঠিক নহয়, হাইৱে হয়, তথাপিও ভালে কুশলে চলি আছে আৰু মাজত মাজত ধুনীয়া ধুনীয়া ৰাস্তা আছে আৰু। বন্ধুসকল, এইটো লখিমপুৰ টাউনৰ এণ্ট্ৰি। এইটো ৰাস্তা মানে আৰু টাউন পালোঁ আৰু আমি লখিমপুৰ টাউন। ভিৰৰ মাজত আৰু গৈ আছোঁ আমাৰ ডেষ্টিনেশ্যনলৈ। চ' বন্ধুসকল, ভিডিঅ'টো চাই কেনেকৈ লাগিছে আৰু অলপ হ'লেও দৃশ্যবিলাক মনোমোহা লাগিছে নাই কমেণ্ট কৰি জনাব আৰু। তাৰ বিশেষ আৰু একোতো উপায় নাই। চ' বহুত ভিৰ, টাউন এৰিয়া ন, অলপ চলপ ভিৰটো হৈ যায় আৰু এই টাউনখন আৰু কি ক'ম আৰু। টমটমে একদম জাম কৰি থৈ দিয়ে নহয় ৰাস্তাবিলাক, টটেলি ব্লক, উপায়বিহীন জিন্দগী। এনেকৈ লাহে লাহে চলে, চবতকৈ বেছি আছে টমটম আৰু টাউনখন চলিব কেনেকৈ। আকৌ টমটম নচলে নহ'ব, উপায়টো নাই, চলাবতো লাগিবই। চ' বন্ধুসকল, এয়াই আমাৰ নৰ্থ লখিমপুৰ আৰু নৰ্থ লখিমপুৰৰ টাউন এণ্ট্ৰি। এই ৰাস্তাৰ পৰা লখিমপুৰ আমাৰ লখিমপুৰ টাউন যাব লাগিব আৰু। দিছ ইজ লখিমপুৰ টাউন। এয়া লখিমপুৰ টাউনৰ মাজৰ এৰিয়া, মানে মেইন টাউন আৰু মিড টাউন। অলপ ভিৰ ভাৰটো থাকিবই আৰু টাউন যেতিয়া। চব যিমানো আছে চব টাউন এনেকৈ থাকে আৰু ন, বহুত ট্ৰেফিক মাজত। তথাপি আমাৰ লখিমপুৰত ট্ৰেফিকটো বহুত কম আৰু। আমাৰ ৰাইডাৰবিলাকে এনেকৈ দি থাকে ন, চ' মোৰো এটা সপোন থাকে, সপোন আছে। সেইকাৰণে এনেকুৱা এটা সৰু নমুনা এটা দিছোঁ। এনজয় লৈ লওক বন্ধুসকল। গাইজ, আপোনালোকে ভাবিছে চাগে লখিমপুৰ পলিটেকনিক চেণ্টাৰটো ক'ত আছে? চ' এইটো আপোনাৰ বিহপুৰীয়া মানে নাৰায়ণপুৰত আছে আৰু। এইটো এয়াই আছে লখিমপুৰ পলিটেকনিক চেণ্টাৰ, এইটো বিহপুৰীয়াত আছে। এইটো আপোনাৰ হাইৱে'ৰ পৰা বহুত ভিতৰত আছে আৰু। বহুত কষ্ট কৰি আহিলোঁ, ইয়াত সৰু এটা কাম আছিলে। চ' লগতে আপোনালোকক দেখাই দিছোঁ আৰু আমাৰ লখিমপুৰ পলিটেকনিক চেণ্টাৰ। অ' ভাইটি, কি কৰিব আহিলা? কিবা কামত? কি কামত বা? এডমিট কাৰ্ড অহা নাই নি তোমাৰ? এতিয়া ইয়াত কি কৰিব আহিছো? লোকসকল, অলপ আগতে আমি লখিমপুৰ পলিটেকনিক চেণ্টাৰটো চালোঁ। চ' এতিয়া আমি আমাৰ শ্ৰী শ্ৰী মাধৱদেৱৰ জন্মস্থানটো চাম বাৰু। জন্মস্থানটো যোৱা ৰাস্তাটো এইফালে হয়। চ' অলপ পিছতেই আপোনালোকে দেখা পাব আমাৰ শ্ৰী শ্ৰী মাধৱদেৱ, মানে তেওঁৰ জন্মস্থান। চামগৈ আৰু দেই পুখুৰী। বৰ্তমান আমি পাইছোঁ বান্দৰা পৰা যদি আহিব লগা হয় মানে ইয়াৰ পৰা আহিব পাৰে এইটো ৰাস্তাটোৰ পৰা। তাৰপৰা যদি লখিমপুৰ পৰা যদি আহিব লগা হয় মানে এইটো ৰাস্তাৰ পৰা গ'লেগৈ হ'ব মানে। কি কৰিব লৈছিলো এইটো আপোনালোকে চাইনবোৰ্ডটো দেখি গম পাইছে চাগে, মহাপুৰুষ মাধৱদেৱৰ জন্মস্থান। অ'কে, এণ্ট্ৰি গেট, এইটো গেটৰ পৰা আমাৰ এতিয়া এণ্ট্ৰি হৈ গ'ল। চ' ইয়াত এতিয়া বিভিন্ন যি যি আছে মজাটো লৈ লওঁ চাই পিনে।
ক'ত আছে মাছটো? ধৰিছোঁ অলপ। এয়া আমাৰ ভিতৰৰ দৃশ্য, নামঘৰ, নামঘৰ টাইপৰে আছে আৰু জেগাটো। এতিয়া আৰু হৈ গ'ল আমাৰ, এতিয়া আমি চাবলৈ যাম মাছ কাছ কি কি আছে ইয়াত, চাই পিনি অলপ আনন্দ আৰু উপভোগ কৰোঁ। এতিয়া আমি মাছৰ ওচৰত যাওঁ। আমাৰ মাননীয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ৰেভি দিছিলে। কি হয় মাছ নেকি? জুই জুই মাছ দেখোন। ও মাই গড, ডাঙৰ ডাঙৰ মাছ দেখোন। ওবই হা, কি মাছ দে এইটো? চাওক চাওক বন্ধু, ফল দেখো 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 দেখো, চাওক দেখোন কেইটামান মোক। বহুত ডাঙৰ ডাঙৰ ন, ওলাই যায় ন। হাততে আহিছে ন, হাতত দেচোন, হাতত আহিব লাগিব। ধরছুন দাও ক্যামেরা কোসুন, তাহলে দেখুন মুখে পরিষ্কার নহয় আকো পানিতে, নহলে পেলাই দেচোন মাজত, এই তাত নহয় এই মাজত, তাত পৰিষ্কাৰ ন, তাত মাছ চব তাতে আছে মাছ। ইয়াতে মাছকেইটা আছে চব, কাৰণ ইয়াতে চব গোটেইকেইটা আছে। Thank you.
দুজন আইছিল ইয়াত ঘুরিলো, মজা লাগিলে। ওই কেনে লাগিলে? ভালে লাগিছে, ভালে লাগিছে। মাছবিলাক লগ পালো না আমি? লগ পালো, মাছক লগ পালো, কাছ খালি লগ নাপালো আমি দেই। ৰাতিপুৱা আহিব লাগে বোলে কাছৰ কাৰণে। সো আৰু কালি আকৌ আহিম আৰু দৰ্শন কৰিলোঁ, চাওঁ ক'ত কি কেনেকৈ আছে। আমাৰ মহাপুৰুষ শ্ৰী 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 মহাদেৱৰ জন্মস্থানত আমি বৰ্তমান। সো গাইজ, আমি আজি ভিডিঅ'টোত দেখুৱালোঁ আপোনালোকক আমাৰ বিহপুৰীয়াৰ অৱস্থিত লখিমপুৰ পলিটেকনিক চেণ্টাৰ আৰু শ্ৰী শ্ৰী মাধৱদেৱৰ জন্মস্থান। সো আপোনালোকক গাইজ ভিডিঅ'টো কেনেকৈ লাগিল কমেণ্ট কৰি জনাই দিব। সো বন্ধুসকল, যদি আপোনালোকক ভাল লাগিল সো ভিডিঅ'টোত লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। যদিতো আপোনালোকক ভিডিঅ'টো ভাল লগা নাই তেনেহ'লে ডিছলাইক কৰি দিব। সো আপোনালোকৰ ৰেছপঞ্চটো অতি আৱশ্যক মানে। আৰু যদি ভিডিঅ'টোত কিবা কমি হৈছে বা কিবা অলপ ভাল নলগা হৈছে, যোনটো মানে প্ৰব্লেম আছে, আপোনালোকে কমেণ্টত ধুনীয়াকৈ লিখি দিব যাতে মই মানে নেক্সট ভিডিঅ'টো বনাওঁতে মোৰ সেইবিলাক কমিটো মানে মই অলপ হেৰি কৰিব পাৰিম মানে। সো গাইজ, আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিম। থেংকছ ফৰ ৱাচিং বীৰ ব্লগছ, অলৱেজ লাভ ইউ গাইজ, টাটা, বাই বাই।